কাজিৰঙাত কি পৰিৱেশ অনুজ আপোনাৰ ওচৰলৈ আহিছোঁ মানুহ আৰু জন্তু এতিয়া এক প্ৰকাৰৰ সহ অৱস্থান কৰিবলগীয়া হৈছে আপুনি বৰ্তমান হাইৱেড আছে বুলি আমি যি দেখিছোঁ কি পৰিৱেশ মানুহৰ মানুহৰ পৰি বৰ্তমান সময়ত পৰিস্থিতি কেনেকুৱা তাত অপৰিৱৰ্তিত কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ বান পৰিস্থিতি আৰু শেহতীয়াকৈ যি আমাৰ হাতত যি তথ্য আছে ৰাষ্ট্ৰীয় উদ্যানখনৰ দুশ তেইছটা বন শিবিৰৰ এশ সাতষষ্ঠিটা বন শিবিৰ ইতিমধ্যে জলমগ্ন হৈছে আৰু বৰ্তমান যি বন বিভাগে তথ্য প্ৰদান কৰিছে সেই তথ্য অনুসৰি এটা গঁড়ৰ পোৱালি পানীত পৰি মৃত্যু হৈছে আৰু চাৰিটাকৈ পহু অন্যান্য কাৰণত মৃত্যু হৈছে আৰু মই বৰ্তমান নিশাৰ ভাগত উপস্থিত আছোঁ হালধিবাৰী যি এনিমেল কৰিডৰ সেই এনিমেল কৰিডৰত উপস্থিত মই প্ৰথমে মোৰ কেমেৰা সঁযোগীৰ জড়িত জৰিয়তে ইয়াৰ পৰিৱেশটো অকণমান দেখুৱাই ল'বলৈ বিচাৰিছোঁ ৰাজপথত এক প্ৰকাৰ কটকটীয়া কৰা হৈছে বন বিভাগৰ নিৰাপত্তা কিয়নো যিকোনো মুহূৰ্তত বন্যপ্ৰাণীসমূহ ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি দক্ষিণে থকা যি নেচাৰেল হাই হাইলেণ্ড কাৰ্বি পাহাৰলৈ ঢাপলি মেৰিব পাৰে আৰু সেই সময়ছোৱাত যাতে কোনো ধৰণৰ বন্যপ্ৰাণী আহত বা নিহত নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি অধিক কটকটীয়া কৰিছে নিৰাপত্তা ব্যৱস্থা বেৰিকেড লগাই বন বিভাগৰ লোক ইয়াত নিৰাপত্তা দি আছে বেৰিকেডত উল্লেখ কৰা আছে যে ইয়াত ফৰ্টি কিলোমিটাৰ স্পীডত যান বাহনসমূহ নিয়াৰ নিৰ্দেশ দিয়া হৈছে আৰু যদি কোনোবাই এই নিয়ম উলংঘা কৰে তেনেহ'লে পাঁচ হাজাৰ টকা পৰ্যন্ত জৰিমনা বিয়া হ'ব আৰু ইতিমধ্যে যি আমি তথ্য পাইছোঁ সেই তথ্য অনুসৰি কেইবাটাও বন্যপ্ৰাণী গাড়ীৰ খুন্দাত আহত হৈছে আৰু নিহত হৈছে কেইবাটাও বন্যপ্ৰাণী আৰু অধিক ভয়াৱহ হৈ পৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বান পৰিস্থিতি আৰু কেইবাটাও ঠাইত পথৰ ওপৰত পানী বাগৰাৰ সম্ভাৱনা আছে আৰু অধিক বান পৰিস্থিতি জটিল হোৱাৰ সম্ভাৱনা আছে আৰু ইয়াত যি হালধিবাৰী এনিমেল কৰিডৰ আছে এটা স্পৰ্শকাতৰ এনিমেল কৰিডৰ ইয়াত প্ৰকৃতিপ্ৰেমী সংগঠন স্বেচ্ছাসেৱী সংগঠন কেইবাটাও ইয়াত বন বিভাগক সহযোগ কৰিছে আমাৰ সৈতে আছে প্ৰকৃতিপ্ৰেমী প্ৰেমী স্বেচ্ছাসেৱী সংগঠন কৰ্বেট ফাউণ্ডেশ্যনৰ কিছু লোক আছে আমি তেখেতৰ সৈতে কথা পাতিম বৰ্তমান বান পৰিস্থিতি কেনেকুৱা কাজিৰঙাৰ যি বান পৰিস্থিতি সি আচলতে জটিল ৰূপে এতিয়া বৰ্তমান জটিল ৰূপ ধাৰণ কৰিছে যদিও আমি সততে কওঁ যে কাজিৰঙাৰ বাবে বানপানী এক অপৰিহাৰ্য অংগ বা কাজিৰঙাৰ বাবে বানপানীৰ প্ৰয়োজন আছে কিন্তু সেই বানপানীয়ে এতিয়া আচলতে জটিল ৰূপ ধাৰণ কৰিছে যাৰ ফলশ্ৰুতিত আজি কাজিৰঙাৰ প্ৰায় এশ শতাংশই জলমগ্ন হৈ পৰিছে জীৱ জন্তুবিলাকে নিৰাপত্তা বিচাৰি ইতিমধ্যে কাৰ্বি আংলংৰ পাহাৰলৈ গতি কৰিছে আৰু সেইকাৰণে আমি বন বিভাগক ধন্যবাদ জনাম তেওঁলোকে অতি ক্ষীপ্ৰতাৰে এই পৰিস্থিতিক মোকাবিলা কৰিবলৈ তেওঁলোকে বেৰিকেড স্থাপন কৰিছে আৰু তেওঁলোকে যিসমূহ দ্ৰুতবেগী বাহন সেই বাহনসমূহৰ নিয়ন্ত্ৰণৰ বাবেও এনেকৈ বেৰিকেড লগাই বিভিন্ন সময়ত সকলোকে এক সজাগতাৰ সৃষ্টি কৰিছে আৰু তাৰ বাবে আমিও তেওঁলোকক সহযোগিতা আগবঢ়াইছোঁ কাৰণ কাজিৰঙা আমাৰ আইডেণ্টিটি কাজিৰঙা আমাৰ পৰিচয় গতিকে কাজিৰঙাৰ বাবে যাতে কোনো অনিষ্ট নহয় তাৰ বাবেও আমি গোটেই অসমবাসীক আহ্বান জনাম যে যিসকলে এই সময়ছোৱাত এই ৰাস্তাটো সাতশ পোন্ধৰ নং এই ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰিব তেখেতসকলে যাতে নিজৰ বাহনখনৰ এই কাজিৰঙাৰ যিকেইটা কৰিডৰ আমাৰ মাজেদি গৈছে সেই কৰিডৰসমূহত তেওঁলোকে যাতে নিজৰ বাহনখন অকণমান নিয়ন্ত্ৰণ কৰে আৰু তাৰ বাবে আমি সকলোকে আহ্বান জনাম আৰু আমি আশা কৰোঁ কি খুব কম দিনৰ ভিতৰতেই এই পৰিস্থিতি নিশ্চয় মোকাবিলা কৰিব পাৰিব বন বিভাগে বাৰী বৰ্তমানো বৃদ্ধি পাইছে আৰু ভয়াৱহ হোৱাৰ সম্ভাৱনা আছে পানী হৈ বৃদ্ধি পাইছে আৰু ইতিমধ্যে আমি গম পাইছোঁ কেইবাটাও ঠাইত ইতিমধ্যে বানে অতি জটিল ৰূপ ধাৰণ কৰিছে মাথাউৰি ছিঙিছে আৰু যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাবেই যে ভাবুকি কঢ়িয়াই আনিছে এনে নহয় কাজিৰঙাৰ দাঁতি কাষৰীয়া যিসকল গাঁও আছে সেই গাঁওবিলাকৰ মানুহৰ মানৱ জীৱনলৈও কিন্তু ভাবুকি কঢ়িয়াই আনিছে কাৰণ সেই যিমতে ৰেস্কিউ কৰিব মই মই অনুজক ধন্যবাদ জ্ঞাপন কৰিছোঁ অনুজক ধন্যবাদ জ্ঞাপন কৰিছোঁ কাজিৰঙাৰ পৰিৱেশটো অতি দুখ লগ আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত